এতিয়া যে চবেই ভিতৰ ক'লে গৈছে, 500 টকা শৰাই লৈছে, আমুক তামুক, মই কওঁ এই যে 67 কেজি, 50 কেজি, 30 কেজি, 35 কেজি, 25 কেজি, 25 কেজিটো নৰ্মেল, মানে আগতে আছিলে, এতিয়া 25 কেজিৰ চাউলত আমাৰ পায়স নহয়, একদম কমটো হৈছে 35 কেজি, তাৰপৰা বাঢ়ি বাঢ়ি 40, 50, 60, 70লৈকে এনেকৈ হয়। আমি 1 কেজি যদি চাউল দিওঁ, আমি 10 কেজি চাউলত আমি 40 লিটাৰ গাখীৰ দিওঁ, 10 কেজি চাউলত 40 লিটাৰ গাখীৰ দিওঁ, আমুল তাজা। 60 কেজি হ'লে কিমান হ'ব, 10 কেজি যদি চাউল দিওঁ, 10 কেজি চেনিও দিলোঁ, কাজু কিচমিচ সেইখিনি আছে, বাতি গিলাচ চামুচ সেইখিনি কিনাটো আছে, হয়নে? গতিকে সেই খৰচখিনি ক'ৰ পৰা আহিছে? ভক্তই শৰাই নামত 500 টকা দিছে, বাকীটো ভোগ কোনোবাই দিব পাৰিব নেকি? 60 কেজি, 70 কেজি চাউলৰ ভোগ কোনোবাই দিয়ে নি? কোনেও নিদিয়ে। সেইখিনি ক'ৰ পৰা আহিছে? এই ভক্তসকলক যে আমি ভোগ অকণমান দিওঁ, ইমান দূৰ দূৰণিৰ পৰা আহে, তেওঁলোকে সেই ভোগকণ খাই কি তৃপ্তি পায়, তেওঁলোকৰ পেটটো ভৰে। আগতেতো ইয়াত কোনো দোকান নাছিলে, তেতিয়া সেই ভোগকণেই তেওঁলোকৰ কাৰণে যথেষ্ট। এতিয়াহে দোকান চোকানবিলাক বহিলে, আৰু তেতিয়া মই ভোগটো এইকাৰণে কৰাইছিলোঁ, বহুত দূৰ দূৰণিৰ ভক্ত আহে যে, তেতিয়া এই ভোগকণ সিজাইছিলোঁ, ঘৰৰ গাখীৰ ইয়ালৈকে দি দিওঁ, মানে গৰু যি গাখীৰ থাকে ভোগ বনাবলৈকে দি দিওঁ, ভক্তখিনি দূৰৰ পৰা ভক্তখিনিয়ে যাতে ভোগ অকণমান খাওক, তেওঁলোকে যাতে শান্তিত থাকিব পাৰে, মানে সেই সময়ছোৱা যাতে তেওঁ পেটটো ভৰি থাকে, সেই ভাবিয়ে এই মানে ভোগৰ ছিষ্টেম কৰিছিলোঁ। কিন্তু সেই হিচাপখিনি ৰাইজে নাই কৰা, হয়তো তেওঁলোকে বুজা নাই। যিসকলে ভুল বুজি আছে, আহক এদিন আপোনালোকে বিতৰ্ক কৰি থকাতকৈ, এনেই সেইবিলাকৰ পিছত লাগি থকাতকৈ এদিন আহক, আহি পৰিৱেশটো বুজক, বুজিলে নিজেই গম পাব, কাৰণ যিখিনি মানুহ ইয়ালৈ আহি গৈছে সেই মানুহখিনিয়ে সম্পূৰ্ণ বুজি পায়। তাৰে মাজত ধৰক 100জন মানুহ আহিছে, 100জনৰ ভিতৰত 10জন মানুহে পজিটিভ নকয়, তেওঁলোকে নিগেটিভেই ক'ব বা তেওঁলোকে বিতৰ্কই কৰিব, তেওঁলোকৰ সেইটো ব্লাডত থাকে, সেইটো তেওঁলোকে নোৱাৰে, তাৰমানে সেইটো কেনেকৈ তেওঁলোকে বিতৰ্ক কৰে নিজে নাজানে, সেইটো তেওঁলোকৰ ব্লাডত থাকে। আৰু এটা কথা সদায় জানিব, আপুনি কেনেকুৱা, আপোনাৰ মনটো কেনেকুৱা, আপোনাৰ কথাতে গম পায়। আপুনি যিবোৰ থিংকিং আপোনাৰ, আপুনি যিমান আপুনি ওপৰলৈ গৈছে তললৈ গৈছে, আপোনাৰ প্ৰত্যেকটো কথাত আপোনাৰ গোটেই কেৰেক্টাৰটো ওলাই পৰে। সেই যে কমেণ্টবোৰ দিয়ে জনা মানুহে, সেই এটা শব্দত আপোনাৰ গোটেই কেৰেক্টাৰটো উলিয়াই দিব।